এইখন থানলৈ আপোনালোকে দেখিছে, এইখন থান হৈছে আপোনাৰ পাগল গোঁসাইঘৰ দক্ষিণ বনগাঁও। বনগাঁৱত থকা এইখন, ইয়াতে বিভিন্ন অনুষ্ঠান হয়, ধৰ্মীয় অনুষ্ঠান আমি সকলো জানিম। আমি আগতে ভিতৰলৈ প্ৰৱেশ কৰোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টি, ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব। এইটো আপোনাৰ ৰাস্তা নতুনকৈ বনাই থকা হৈছে, আগৰ ভিডিঅ'টো আপোনালোকে পাইছেই। এইটো জাগাৰ ৰোড হয়, এইটো মানে অলপ বহল ৰাস্তা হ'ব, ডাঙৰ ৰাস্তা। তাৰে আপুনি মুকাল মজাব, ইফালে আপুনি বনগাঁও এনেকৈ পল্লৰ যাব, চামত যাব পাৰিব। এইফালে আপুনি জাগাৰ যাব পাৰিব, আৰু মুকালমা মুকালমা এনে বাইপাছ গুৱাহাটী যাব পাৰিব। এতিয়া ভিতৰত যাম, সকলোখিনি জনাম। এইটোৱে মূল কীৰ্তন ঘৰ, এইফালে এডাল গছ আছে। এইডাল বাইদেউ কি গছ? আহত গছ ন, বটগছ, এডাল বটগছ। আৰু এইফালে আৰু আকৌ এটা মন্দিৰ আছে, এইটো কি মন্দিৰ? এইটো শিৱ মন্দিৰ ন, এইটো শিৱ মন্দিৰ। ইয়াৰ চাওক, এইটো শিৱ মন্দিৰ। আৰু সেইফালে আছে আপোনাৰ অস্থায়ী কাৰ্যালয় হোমযজ্ঞ পৰিচালনা সমিতি দক্ষিণ বনগাঁও। এইখিনি দক্ষিণ বনগাঁও, এইটোৱে। আহকচোন আমি ভিতৰত যাওঁ। ভগৱান শ্ৰীকৃষ্ণ জন্মাষ্টমী উপলক্ষে সুন্দৰ আয়োজন হয় এইটো মন্দিৰত। আজি তেওঁৰ প্ৰসূতি উৎসৱ। প্ৰসূতি উৎসৱ মানে কি? তেখেতক অসুজ বুলি কয়, তেখেতৰ নামত বিভিন্ন এইবিলাক আমাৰ আয়তীসকলে ভক্তসকলে তেখেতসকলে লাড়ু বনাই আছে, গধূলি নাম ধৰিব। গধূলি হ'ব ন? আচ্ছা আচ্ছা, হয় হয় হয়, নিংকিৰে চাহ দি আছে। আচ্ছা আচ্ছা, এই এনে আপোনালোকে নামো ধৰিব ন আজি একেলগে? একেলগে নাম দল আছে নি আপোনালোকৰ? নামৰ দল আছে, কি নাম? প্ৰতিভা দেৱী আয়তী নামৰ দল ন? আচ্ছা আচ্ছা, এই মন্দিৰটো কিমান বছৰ পুৰণি গম পায় নেকি? কিমান বছৰ পুৰণি কিমান চনত স্থাপন হৈছিল গম পায় নেকি? আমাৰ এশ বছৰ মান হৈছিল না, বেছি হৈছে? আজি আমি জন্মাষ্টমী অষ্টমী হেৰি আহু জনাম, অসুজ জনাম। আমাৰ ইয়াত না পঁচতিৰ নাম নাম ধৰিম, আৰু ইয়াতে জ্বালা বটা দিম, আদা দিম, লাড়ু দিম, নাম ধৰিম। এইখিনি নিয়ম কৰিম, এইখিনি নিয়ম কৰিম আমি। এটা চব বনাম, তাৰমানে চব বনাম। খেৰৰে মূৰ্তি কৰি পেলাই যাতে পুতুনা বনাওঁ, তাৰ পৰা যেতিয়া নাম চাম হৈ যায় দোকান কৰা যায়, এনেকে ঘূৰাং আৰু। আৰু ভাৰ ভাৰ লওঁ আমি, ভাৰ কৰোঁ তাতে তামোল পাণ নাৰিকল টেঙা সেনেকৈ দি পেলাই আমি ভাৰ কৰিছোঁ আৰু পাহাৰ কৰোঁ। কোন কোন মাহত মানে অনুষ্ঠান ধৰ্মীয় অনুষ্ঠান আমাৰ? এইটোত মন্দিৰত কিমান দিন অনুষ্ঠান? এইটো দবা গধূলি দবা কব হয় ইয়াত, এইটো ঘড়ি, এইটো মূল মণিগুট। এয়া চাওক, প্ৰভুৰ নামত আগবঢ়োৱা প্ৰসাদ লাড়ু এনেকৈ বিভিন্ন বনাব। এইটো হকা, এই হকা মানে এইটো হ'ল আমি ইয়াতে গুড়া চিটিয়াই দিম নাম ধৰাতে,